এভরিওয়ান, গুড মর্নিং। আজ ইজ দ্য নেক্সট ডে মর্নিং আৰু আমি সব ওলাই মেলি রেডি যাবলে চেরাপুঞ্জি যাম। থাকিম নাই, ঘুরি আহিম, সেয়া ঠিক হওয়া নাই খালি। এফালে বাবু হাই কই দিয়া, কি বলে তাতে থাকি না নিলি, হাই বলে নিলি সিরাই নিলু। এফালে আমার সুহানি, হ্যালো, মাহি আহি আছে, এফালে গুড মর্নিং। তুই মোক ফুৰাব না, মানে ভিডিও বনাব কাৰণে বদমাছি কৰে, কিন্তু সি সেই বস্তুটো জানে মানে কিমানখিনিলৈকে কৰিব লাগে। বৰা পানী পালোহি আমি, এতিয়া আমি উমিয়াম লেক পালোহি, যিখন বৰা পানী নামেৰে জনা যায়। আৰু এইফালে বেছি ঠাণ্ডা নাই, অকণমান অকণমান ঠাণ্ডা লাগিছে, বহুত বেছি ঠাণ্ডা নাই। এতিয়া যাম চাহ খাবলৈ, ফটো কাষত ফটো মাৰাত বিজি। আমি আহি প্ৰথম এইডোখৰতে ৰখিছোঁ আৰু প্ৰথম এইডোখৰতে ভাল লাগি গৈছে। আৰু আজি মই প্ৰথম আহিছোঁ আপোনালোকক ক'লোৱে, আৰু বহুত আহিছে চাগে, বহুত আহিছিলোঁ, অকল নাই অহা আহিব, সঁচাকৈ বহুত ধুনীয়া জেগা, বহুত ভাল লাগিল মোৰ। বাহু ভিজ যাব লাগে পানীখিনি চালে, পানীটো পানীটো বহুত চাফা চাফা লাগিছে, ধুনীয়া লাগিছে। চলা পাহাৰখন, আৰু এই লেকটো সঁচাকৈ লেক হয়নে নে নেচাৰেল লেক হয়নে নে আৰ্টিফিচিয়েল হয়, আপোনালোকে কোনে জানে কমেণ্ট কৰি জনাবচোন। আৰু এই লেকটো প্ৰায় 200 ফুট দ হয়। উমিয়াম লেকত আমি অলপ টাইম ৰৈ তাৰ পৰিৱেশটো আমি উপভোগ কৰিলোঁ, আৰু এতিয়া আমি শ্বিলঙৰ অভিমুখে গৈ আছোঁ। ক'ত যাওঁ, কি কি চাওঁ, সকলোখিনি আপোনালোকক দেখাম, ভিডিঅ'টো শেষলৈকে চাব বুলি আশা কৰিছোঁ। বরফ নাই, অলপ অলপ স্নোটো আছে, দেখাম বাৰু, মই এতিয়া ৰখা নাই ন, অলপ চলাই আছো আৰু। অঁ চেৰাপুঞ্জি পাই পেলাই দেখাম বাৰু তোক, স্নো পৰিছে চেৰাপুঞ্জিত, পুৰা স্নো বোলে, একদম আঁঠু আঁঠু সোমাই গৈছে বোলে পৰি। অঁ এতিয়া চেৰাপুঞ্জি গৈ আছো, তাত গৈ কৰিম। ফাইনেলি যেনে তেনে আহি শ্বিলঙত সোমালো, সব বন্ধ, এতিয়া আমাৰ সবৰে ভোক লাগিছে, চাহ খাবলৈও দোকান খোলা নাই। বাবুহে জানে আৰু আজি মাক কি খুৱায়, বাবু আৰু সুহানীয়ে বইল খাব বোলে, মই বইল নাখাওঁ, বাবুহে জানে আৰু আমাক কি খুৱায় আজি শ্বিলঙৰ বাকী শ্বিলংবাসী ঠান্ডাত কপি কপি গৈছে। কৈ দিয়া বৰফ কিমান পৰিছে বাবু, কোৱা বাবু, বৰফৰ পৰা যাবই পৰা নাই বুলি কৈ দিয়া, ঠাণ্ডা ঠাণ্ডা এতিয়া শ্বিলং খা ফিল লাগিছে না, যেনে তেনে আমি দোকান এখন পাইছো খাবলে, দোকানখন খালি অৱস্থা নাই। ইয়াতে এতিয়া চাহ খাম আমি, বহুত ভোক লাগিছে, বহুত পানী ৰ'দো আছে।
মানডে সমানে মাল মেশিন দাই ছোৱালী বাই এইটো ৰাতিক বপাই বৌমা মমো খাইছে ঠাণ্ডা এতিয়া যাম আমি চেয়া খামজি শ্বিলং টিকট নোসোমালো দেৰি হৈ যাব তাত নিজৰ গাড়ী লৈ যাব নিদিয়ে তাৰপৰা জীপ দিয়ে একদম মুখাৰ গপৰ ঘটি আহিছো তাত নিদিলে আমাক গাড়ী দিবলে নিজৰ পাৰ্চনেল গাড়ী নিদিয়ে তাৰপৰা দিয়ে গাড়ী নেক্সট টাইম যাম ৰজাক অলপ ওলাইছে কিন্তু ঠাণ্ডাটো আছোঁ চুলি পূৰা উৰিছে একদম উঠাই উৰিছে হাই এতিয়া চেৰাপুঞ্জীলৈ গৈ আছোঁ আৰু বাটতে ৰেষ্টুৰেণ্ট এখন দেখিছোঁ ইয়াতে খাই চাওঁ ভাবিছোঁ এখনত চাহ খালোঁ চাহতে বিচাৰোঁতে আমাৰ অৱস্থা বেয়া চাহ খাবলৈ সেইকাৰণে পাৰোঁতে ইয়াতে খাই যাওঁ নহ'লে আকৌ পাওনা ঠিক নাই নাই পাওনা ঠিক নাই আকৌ ভিতৰত পৰা মিউজিক বাজি আছে কপিৰাইট লাগিব সেইকাৰণে বাহিৰতে কৰি লৈছে তাৰপৰা দেখাম আৰু হাইৱে স্নেক এফালে হৈছে এতিয়া ফটো শ্বুট এয়া আমাৰ ফটোগ্ৰাফাৰ যেতিয়া মিউজিক টপ আছে পুৰি মানে সেইটো চলা বতৰে হ'লগৈ আমাৰ দুজনী নাহে নাপায় খোৱা লাগে মেগী খাবা আমি খাম মেগী ইহঁত আছে আনি মেগী খাম খাই বৈ একদম পেট ফুল এতিয়া গৈ আছো চৰাপুঞ্জী ৰাস্তা চিধা কৰি আছে এতিয়া আহিছো আমি খাচী ড্ৰেছ পিন্ধিবলে পাওঁনে নাপাওঁ আছে নাই বাৰু ইউ উইল গেট ইউৰ ফটোগ্ৰাফ ইন ট্ৰেডিশ্যনেল খাচী ড্ৰেছ এযোৰ পিন্ধি একপি ফটো মৰাৰ ইচ্ছা আছিলে তাৰ পিন্ধিম ময়ো বেলেগক পিন্ধা দেখিলে মোৰো পিন্ধিবলৈ মন যায় সাজি সেইটো আশা পূৰ কৰিম নাই শ্বিলং আহি যদি ড্ৰেছযোৰ নিপিন্ধো কি হ'ব আৰু বাপৰে বহুত ঠাণ্ডা পানী পানী গৈ আছে আকৌ নদী এখন দেখা নাই
বলতে হ্যাঁ দিদি হ্যাঁ খাসি ট্রেডিশনাল আর কুছ নাম হ্যাঁ রিয়াম রিয়াম টেন্ড্রাই আমার রিয়াম টেন্ড্রাই পিনি আছে মন আছিলে নি খরিদ মিলতে কি নেই মিলতে অর্ডার কারণে পড়ে না এবার অলংকার এফালে আছে মালা খাৰু হাতত পিনা আমাৰ সেইফালে এইটো গামখাৰু মুঠি খাৰু গামখাৰু আমাৰ গামখাৰু কয় এইটো মাহু কয় ফটোগ্রাফ ঢের থ দিছে পজ ইয়ার সিলেক্ট করে ললেও হল আর মন যায় বাইদে পজ দি আছে আর এফালে বাবুয়ে ফটোগ্রাফার বাবু ঠিক আছে তলত যাব কইছে আমাকে এফালে বলে ভাল হয় ফটো তললে গই আছো বহুত ঠান্ডা ইয়াত সেখানে ভিডিও করতে ধোঁয়া ধোঁয়া আহি গৈছে এখানে পুরা ডাওয়ার একদম মানে ঠান্ডা পড়ছে এটা ঘপককে পড়লে ঠান্ডা তো শিলং পুরা রোদ আসলে একদম শিলং ঠান্ডা নাছিলে আমি যাতে চেরাপঞ্জি পাই গলোহি ইয়াত একদম আপনার ঠান্ডা বহুত আর হেৰি হয়েছে ডাওর আহি গেছে পুরা ধোঁয়া ধোঁয়া হয়ে গেছে গোটে সেইখিনি যোৱা বাইদেউ কব নোৱাৰা হৈ আছে ন ফুৰ্তিত চেরাপুঞ্জি ওয়াটারফল নাই ওয়াটারফল নাই কি হয় না ওয়াটারফল গিটা আছে পানি নাই কোয়া
তলত ভিলেজ আছে দেখিছা নে এখন গাইস পাই গলোহি আমি সরাপুঞ্জি মাত নুলাইছে মাত ভাঙি গল বাবু ফটোগ্রাফি ফল কিন্তু বর্তমান পানি তো হেরকা নাই হে দুটা রাহি আছে কিন্তু এত ফোকাস না হইছে ক্যামেরা না না হইছে ক্যাপ ক্যাপ গিতা যাও কই ফটো খুমে নিয়া না কই মানে কি মানে কে হেই তুই কি হেই তুই ঝর্ণা তো হই হইয়া অলা বলা পানি আহি আছে এফালে হই যা হেদে মজা লাগিছে এফালে মজা লাগিছে আমি ইকো পার্ক লাগিব টিকেট কৰিবলে চাল বিসিলডেন্ডো সানি 10 টাকা হব মাহি ওসা বাবু খুঁজেছো কি দেখিছা মেরি ক্রিসমাস Christmas day ka I am ka I am September ka Nova ka Nova ki dile chocolate dise আমি সেভেন সিস্টার ফলস চাই এতিয়া আহিছোঁ এলিফেণ্ট ফলসলৈ আৰু ইয়ালে আহি পাই মোৰ অৱস্থা বেয়া হৈ গ'ল বমি কৰি একদম অৱস্থা বেয়া আৰু আতিকৰ গাতে কৰিলোঁ বমি বেচে আহি হাতেৰে চাফা কৰিব লগা হ'ল উপায় নাই আৰু বিয়া পাতি এডোখা হৈছে বমি চাফা কৰিব লগা অৱস্থা হৈছে ব'লক এতিয়া যাওঁ ভিতৰলৈ আপোনালোককো দেখাই যাম বেয়া গাইজ অৱস্থা বেয়া এতিয়া আমি ক'ত আহিছোঁ এলিফেণ্ট ফলস চাবলৈ ফলস আপুনি কওক কিবা হাই এলিফেণ্ট ফল চাব আহিছো আগতেও আহিলো বহুত বাৰ আকৌ আহিলো চিম্পিৰ লগত চিম্পি ফুৰাব আনিছো বিয়াৰ পিছত প্ৰথম আহিছে আমাৰ শ্বিলঙলে আমাৰে শ্বিলং আৰু এতিয়া বৰ্তমান গুৱাহাটী বাকিন্দা যেতিয়া আমি ফুৰাবলৈ আনিছে ফুৰাব আনিছোঁ ঠাণ্ডা বহুত মা ছোৱালীজনী সৰু ছোৱালী দেই কিন্তু উপায় বেছি হ'ব আৰু অলপ হ'ম আৰু ইয়াত পূজা কৰি এতিয়া চিলড্ৰেন বুলি ক'লে নাই এতিয়া ক্লাছ নাইন নাই নহয় চব মই ইমান কথা থাকোঁ অমিতাভ বচ্চন মই জীয়েক
গৈ আছো আমি এতিয়া এলিফেন্ট ফলস চাবলে। মানুহ বহুত আছে, সেয়া আগে আগে বাবু, পিছত আছে মাহী সোহানী, ফেলে আমি প্ৰথমটো টুপিচুপি পিন্ধি ল'লোঁ মই ঠাণ্ডাত, আৰু এইটো হ'ল ছেকেণ্ড ফলছটো। এতিয়া দুই নম্বৰটো চাবলৈ আহিলোঁ, এতিয়া তিনি নম্বৰটো যাম, হয় নাই? এতিয়া যাম থাৰ্ড ফলছ চাবলৈ যাম। এইটো থাৰ্ড হ'বলা, এইটো ছেকেণ্ড, এইটো ছেকেণ্ড, তিনি নম্বৰটো অলপ আছে। টুপিচুপি পিন্ধি লৈছোঁ, নামি ভাল লাগিছে, উঠোঁতে মজা পাম, উঠোঁতে মজা পাম। এইটো থাৰ্ড আৰু আছে নেকি? আছে, এইটো কেইটা আছে মোৰ? তিনিটা। এইটো ঠাইত ইয়ালে আহিয়ে ভাল লাগিছে, ধনী আমি ইয়ালে আহিব লাগিছিল। গোটেই চেৰাপুঞ্জি ঘূৰি লৈ গ'লে এইটোৱে ৱাটাৰফল দেখিলে, পানী ক'তোৱে নাই, এটাতো পানী নেপালোঁ চাবলৈ। নকালিকাত নাই। এইটো হৈছে তিনি নম্বৰ ফলছটো, আৰু এই এলিফেণ্ট ফলছটো শ্বিলঙৰ পৰা প্ৰায় 12 কিলোমিটাৰ আঁতৰত অৱস্থিত। আৰু মই জনামতে এজন বিদ্যুৎ বিষয়াই ইয়াত এটা হাতী আকাৰৰ শিল দেখিছিলে, তেতিয়াৰ পৰাই এই ফলছটোৰ নাম এলিফেণ্ট ফলছ হ'ল। কিন্তু 1897ত যিটো ভূমিকম্প হৈছিল, সেই ভূমিকম্পত সেই শিলটো ভাঙি গ'ল, যিটো এতিয়া ইয়াত দেখিবলৈ পোৱা নাযায়। আৰু ইয়াত প্ৰায় 150টামান ষ্টেপ আছে। সুখা ল'ব নোৱাৰিছোঁ, অৱস্থা বেয়া, খোজকাঢ়োঁতে কি হ'ব, অকণমান নে কিমান তললৈকে? অ'কে, অৱস্থা বেয়া, অকণমান ৰখি লওঁ, উশাহটো ঘূৰি ধান হৈ আছে, একো নাই, ঠিকে আছে, এতিয়া আৰু গৈ থাকোঁ। এলিফেণ্ট ফলছ চালোঁ, আপোনালোককো দেখালোঁ, হয় নাই? এতিয়া গৈ থাকোঁ। মজা লাগিছে, চৰ্দাৰজী পাঞ্জাৱীত, চৰ্দাৰজী হোটেলত সোমালো, তাত আমাৰ খাই মানে টেষ্ট নাপালো, খাই ভাল নালাগিল, সেইকাৰণে তাৰ লগতে এখন আছে জিভা ৰিজৰ্ট বুলি, তাতে সোমাই দিলোঁ। জিভাখন চিলেকি যাওঁ অলপ, এতিয়া আমি জিভা ৰিজৰ্টত আকৌ খাব সোমালোঁ। আগৰখনত খাই আহিছিলোঁ কিন্তু তাত মই বেছি ভাল নাপালোঁ, সেইকাৰণে ইয়াত খাই যাবলৈ সোমাইছোঁ। আৰু আজি ভিডিঅ'টো মই ইমানতে শেষ কৰিছোঁ, বহুত বেছি দীঘল হৈ গৈ আছে। আৰু ইয়াৰ নেক্সট ব্লগটোত দেখা পাব আপোনালোকে আমি ক'ত থাকিলোঁ, গুৱাহাটীত নে শ্বিলঙত, সকলোখিনি ইয়াৰ পিছৰ ব্লগটোত দেখা পাব। পিছৰ ব্লগটো ধামাকাদাৰ হ'ব, আপোনালোকে চাব বুলি আশা কৰিছোঁ। আৰু যিসকলে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, প্লিজ ছাবস্ক্ৰাইব কৰি থ'ব, আৰু যদি ভাল লাগিছে ভিডিঅ'টো চাই তেন্তে শ্বেয়াৰ কৰিব। আৰু আমি নেক্সট ডে ক'লৈ যাওঁ, কি কৰোঁ, সকলোখিনি নেক্সট ব্লগত দেখা পাব। আজিলৈ বাই বাই, গুড নাইট।